নমস্কাৰ এজন ভিউৱাৰ্ছে মোক সুধিছিল যে হাউ কাম আমি ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিব লাগে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম হাউ কাম আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে কি অৰ্থত ব্যৱহাৰ কৰিব লাগে এটা ইম্পৰ্টেন্ট টপিক আৰু এটা গুৰুত্বপূৰ্ণ টপিক স্পোকেন ইংলিছত আজিকালি প্ৰায় হাউ কাম শুনিবলৈ পোৱা যায় গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আপোনালোকেও অতি সহজে হাউ কাম ইউজ কৰি ইংৰাজীৰ বিভিন্ন সেন্টেন্স ক'ব পাৰিব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি লব এতিয়া কথা হল হাউ কাম আমি ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিম বা হাউ কামৰ অৰ্থ কি আমি আমাৰ ডেইলি লাইফত এনে কিছুমান সেন্টেন্স কওঁ যে তুমি ইয়াত কেনেকৈ এই কেনেকৈ আচৰিত হৈ যেটো কেনেকৈ বুলি কলো এই কেনেকৈটোৰ কাৰণে আমি হাউ কাম ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰথমতে আমি হাউ কাম ইউজ কৰিম তাৰ পিছত যেটো সেন্টেন্স হ'ব সেই সেন্টেন্সটো যেটো টেন্সতে হওক সেই টেন্সৰ মতে আপুনি ব্যৱহাৰ কৰিলেই হয় প্ৰথমতে সদায় মনত ৰাখিব হাউ কাম ইউজ হ'ব তাৰ পিছত যেটো টেন্স অনুসৰি সেন্টেন্সৰ প্ৰয়োজন হয় সেই সেন্টেন্সটো আপুনি ব্যৱহাৰ কৰিব এতিয়া চাও আমি দুটামান এক্সাম্পলৰ মাধ্যমেৰে ধৰক আপোনাৰ ঘৰলৈ কোনোবা এজন আলহী আহিলে যিজন আপোনাৰ প্ৰিয় বন্ধু আপোনাৰ ঘৰলৈ বহুত দিন অহা নাই আপুনি হঠাৎ কৰবাৰ পৰা আহি দেখিলে যে আপোনাৰ বন্ধুজন আহি আপোনাৰ ঘৰত বহি আছে তেতিয়া আপুনি কি ক'ব আজি ইমান দিনৰ মূৰত তুমি আমাৰ ঘৰত কেনেকৈ আজি ইমান দিনৰ মূৰত তুমি আমাৰ ঘৰত কেনেকৈ এই কেনেকৈটোৰ কাৰণে আমি হাউ কাম ব্যৱহাৰ কৰিব লাগে সো আমি কেনেদৰে কম আমি কম যে হাউ কাম ইউ আৰ হিয়াৰ হাউ কাম ইউ আৰ হিয়াৰ তুমি ইয়াত কেনেকৈ এনেকুৱা ক্ষেত্ৰত আমি হাউ কাম ব্যৱহাৰ কৰো নেক্সট সেন্টেন্স এটা ধৰক আপুনি কিবা এটা হ'ব বুলি ভবা নাছিলে সেই ঘটনাটো হৈ গল আপুনি যেটো ভবা নাছিলে সেইটো হৈ গল তেতিয়া আপুনি কি ক'ব এইটো কেনেকৈ সম্ভৱ বুলি ক'বলৈ যাওঁতে আপুনি বাক্যটো কি ক'ব প্ৰথমতে আপুনি বাক্যটোৰ আৰম্ভণিত হাউ কাম ব্যৱহাৰ কৰিব তাৰ পিছত আপুনি কি ক'ব হাউ কাম ইটস পসিবল এইটো কেনেকৈ সম্ভৱ ঠিক আছে নেক্সট এটা সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে কোনোবা এজনে ধৰক আইফোনটো হেৰুৱালে আইফোনটো হেৰুৱাৰ পিছত আপোনাক কৈছে যে মই মোৰ আইফোনটো হেৰালে সো তেনে ক্ষেত্ৰত আপুনি কি ক'ব তুমি তোমাৰ আইফোনটো কেনেকৈ হেৰুৱালা আচৰিত হৈ কৈছে হাউ কাম ইউ লষ্ট ইউৰ আইফোন তুমি তোমাৰ আইফোনটো কেনেকৈ হেৰুৱালা ধৰি লওক কোনোবা এজন লৰাই কোনোবা এজনী ছোৱালীক মিসবিহেভ কৰাৰ পিছত আপুনি গম পাই লৰাজনক কৈছে যে তুমি কেনেকৈ তাইক মিসবিহেভ কৰিব পাৰিলা আপুনি আচৰিত হৈ কৈছে তুমি কেনেকৈ মিসবিহেভ কৰিলা তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কি ক'ব আপুনি ক'ব যে হাউ কাম ইউ মিসবিহেভড হাৰ তুমি তাইক কেনেকৈ মিসবিহেভ কৰিলা হাউ কাম ইউ মিসবিহেভড হাৰ তুমি তাইক কেনেকৈ মিসবিহেভ কৰিলা ঠিক আছে নেক্সট এটা সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে তাই তোমাক কেনেকৈ চৰিয়াব পাৰে আপুনি আচৰিত হৈ গল তাই আপোনাক কোনোবাজন বন্ধুৱে ক'লে যে তাই মোক চৰিয়াম বুলি ক'লে তেতিয়া আপুনি কৈছে যে তাই তোমাক কেনেকৈ চৰিয়াব পাৰে হাউ কাম শি ক্যান স্ল্যাপ ইউ তাই তোমাক কেনেকৈ চৰিয়াব পাৰে আমি বাক্যটো ক'লো হাউ কাম শি ক্যান স্ল্যাপ ইউ তাই তোমাক কেনেকৈ চৰিয়াব পাৰে ধৰক আপোনাৰ ঘৰৰ কোনোবাজন ব্যক্তি কৰবাত ফুৰিবলৈ গৈছিলে তেখেত ষ্টেচন গৈ পোৱাৰ আগতে ট্ৰেইনখন গুচি গল তেওঁ ঘৰলৈ উভতি আহিলে তেতিয়া আপুনি তেখেতক কি ক'ব তুমি ট্ৰেইনখন কেনেকৈ মিছ কৰিলা সো এই কেনেকৈটোৰ কাৰণে আমি হাউ কাম ইউজ কৰিম আমি কম যে হাউ কাম ইউ মিছ দ্য ট্ৰেইন তুমি ট্ৰেইনখন কেনেকৈ মিছ কৰিলা এনেদৰে আমি ইংৰাজী বাক্যবোৰত হাউ কাম ব্যৱহাৰ কৰিব পাৰো যিজন ব্যক্তিয়ে এই কোৱেশ্চনটো সুধিছিলে তেখেতলৈ অশেষ ধন্যবাদ আপোনাৰ লগতে অন্য ভিউৱাৰ্ছ সকলেও হাউ কামৰ ইউজৰ বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে শিকিব পাৰিলে যদি এই ভিডিঅ'টো ভাল পালে আৰু যদি এই ভিডিঅ'টোৰ পৰা হাউ কামৰ বিষয়ে শিকিব পাৰিলে প্লিজ ভিডিঅ'টো লাইক কৰিব আপোনালোকে ভিডিঅ'বোৰ লাইক নকৰে আৰু শেয়াৰ নকৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব আৰু যদি আপোনালোকৰ মাইণ্ডত কিবা টপিক আছে কিবা কোৱেশ্চন আছে দেন লেট মি নো in the comment box below and thank you for watching this video.